হ্যাঁ ও বাইদেউ আপুনি কি ক'লে এতিয়া কিবা আপোনাক 400 টকা দিম নেকি মোক 400 টকা নালাগে 5 টকা কমাই দিয়ক তহঁতৰ দহ যে ইমান কষ্ট কৰি অহা যোৱা কৰোঁ চাহ তাহ খোৱা সেইখিনিতে হৈ যায় নালাগে যা মোৰ ওপৰত দিব নালাগে মোক 192 দিলেই হয় নেকি বাইদেউ নাই ইমান কষ্টকৈ লৈ আহিছে বাইদেউ আপুনি 10 টকাটো লওক হে যা বঢ়িয়া ইয়াত 10 টকাও আৰু বেছিকৈ মোক দিলে 200 টকা সেইটো কাৰণে মই কাকো এতিয়া লগ নিবিচাৰোঁ কিহৰ কাৰণে লগ নিবিচাৰোঁ যাক যেতিয়া যিকোনো মেডিচিন দিম খাই নিজে নিজে ভাল পায় বেলেগক টানি আনে মোৰ বন্ধু বান্ধৱী নাই নেকি মোৰ স্কুল জমানাৰো আছে বেলেগ পাইছোঁ এদিনাখন বাইদেউক লগ পাইছোঁ বেলেগ আৰু এদিনাখন পাইছোঁ পাই পেলাই কৈছোঁ কৈছে আৰু বেমাৰৰ কথা বহুত ক'লে বাইদেউ মোৰ তাত এটা মেডিচিন মোৰ তাত নহয় মই জনা এটা মেডিচিন আছে বুলি কি আছে এইটো আপুনি কেইদিন খাওকচোন লাগিলে মই আনি মোৰ দোকান আছে মই নকৰোঁ নহয় বোলে আচ্ছা এইটো লওক খাই ক'লে ভালেই লাগিছে আৰু এটা হ'লেতো মোৰ মাইকো দিলোঁ হয় বা হেৰিক দিলোঁ হয় দিলোঁ খাই পেলাই ভাল লাগিছে আৰে আজি এক সপ্তাহত 17টা চিৰি তুলসী মোৰ নাইকিয়া হৈ গ'ল মানে পিছত ক'লো আজিকালি দোকানতো নাযাওঁ ঘৰত শুই চিৰি তুলসীয়ে বিক্ৰী কৰি আছোঁ হে মোক ভাড়া যে আপ ডাউন ভাড়া লাগে ভাড়াকেইটাও নাইকিয়া হ'ল আজি এই আব্দুলক মই কৈছোঁ মোক অলপ মেডিচিন দে মই ঘৰত বেড টেষ্টত বেমাৰ বহুত বেমাৰ কিন্তু মই ওলাই আহিছোঁ মেডিচিন কেইটা নিয়াৰ হেৰি সি চান্সত ডেন্স দিলে বাইদেউ আমাৰ তাত বোলে আজি মিটিং আছে মই চান্সত ডেন্স দিলোঁ মই কোনোদিন সেই ঠাইখন দেখি পোৱা নাই আহি গ'লোঁ কোনে আনিলে এই IMC আমাক টানি পুৱা টানি সোমোৱাই দিলে আৰু ভাবিছোঁ টানি বোলে মই অহা মাহত নে কি ডিচেম্বৰ মাহত হৰিদ্বাৰ যাব পাম আৰু মই মোবাইলত চাই আছোঁ নহয় মালয়েছিয়া কেতিয়া যাম হেৰিত কেতিয়া যাম এইখিনি মনে মনে বিচাৰি আছোঁ জীৱনটোতো পাৰহে কৰি দিলোঁ আৰু ডায়েবেটিছে একে চাইড লৈ মই ভাবিছোঁ যিমান চাইড লৈছে ইমান ওপৰেদি যাব